তো ইটুই হইছে আমার বিষ্ণু মতর বাইদেউটো ঘর ইয়া মাংস লৈ ললো আধা কিলো তো ঘরত গই ধুনিয়াকে বনাই খাব লাগিব বাহির ঘরে হোয়ানা ঘুরে দিয়ানা প্রেরণা ইয়ারে খাবতি রোয়ানা প্রেম Welcome to Guwahati. Hello friends, মই দীপংকৰ আপোনালোকে চাইছে মোৰ YouTube চেনেল দা ফ্লেশ লাইফষ্টাইল তো আজিৰ ভিডিঅটো বহুত বেছি ধামাকা হবলৈ গৈছে কাৰণ মই গৈ আছো আমাৰ অসমৰ বহুত বেছি ডাঙৰ চিটি বিখ্যাত চহৰ গুৱাহাটীলৈ তো আপোনালোকে ভিডিঅটো দেখিবলৈ চাই থাকিব আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি লওঁ আৰু 30% মানুহে ভিডিঅ' চাই কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব কৰাটো একো নাযায় না পইচা নাযায় না কৰি দিব তো দেৰি নকৰি ষ্টাৰ্ট কৰোঁ বৰ্তমান আছো টুলুঙিয়া ইটো হৈছে টুলুঙিয়া টাৰ্ণিং আৰু ইয়াৰ পৰা ডাইৰেক্ট বাছত যাম গুৱাহাটীলৈ এজন বন্ধু আহিছে কক্ৰাছাৰৰ পৰা তেওঁ ৰখি আছোঁ তেওঁ আহিলে দুজনে মিলি গুৱাহাটীলৈ যাত্ৰা আৰম্ভ কৰিম তো ভিডিঅ'টো এইখনলৈ চাই থাকিব এয়া মোৰ বন্ধু যাৰ আহি গ'ল 1, 2, 3 এই যে চিনি পাইছে এয়া হৈছে মোৰ বন্ধু বিষ্ণু ৰায় না ৰায় তেওঁৰ এটা ইউটিউব চেনেল আছে আৰু ডিছক্ৰিপশ্যনত লিংক দিয়া আছে চাব পিছত আগতে মোৰ ভিডিঅ'টো চাই থাকক নাই দাদি এক ঘণ্টামান ৰখিলোঁ এতিয়ালৈকে গাড়ী পোৱা নাই আৰু বহুত বেছি গৰম হৈ আছে কি হব বাছ কৰ বাছ বাছ মুঠিৰে যা ইয়াত উঠিম ইমান সময় ৰখি থকা কিবা নহয় এক ঘণ্টা মান ৰখিলো একদম পিছত বিষ্ণু হেল্ল' চলো যাত্ৰা আৰম্ভ Thank you.
বর্তমান বালু ডুড নই ঘটে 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 তো গাড়ি স্যার তো গাড়ি বর্তমান বালু বক আর বহুত বেশি পানি পড়ে আছে বরষুণ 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 হিয়ার বাহির ঘুরে হোয়ানা ঘুরে দিয়ানা পেরো বর্তমান আছো শালুকবাড়ি তো ইয়ার পরে কত যাব লাগবে বেলতলা তো বেলতলা যাম বিষ্ণুহতর বাহতর ঘরত বাইদেউহতর ঘরত মোরো বাইদেউ হব সেয়া হয়েছে জালুকবাড়ি দিস ইজ গুয়াহাটি কেনেকুৱা লাগছে বিষ্ণু কেনেকুৱা লাগছে ভাল লাগছে গুৱাহাটীত আহি পালোঁ এইটো হৈছে ভূপেন হাজৰিকাৰ দেৱৰ সমাধি নাকি বুলি কয় ভালকে নাজানো সেইটোৱে চাওক স্পেশাল বিষ্ণুর কারণে গরম চাই গরম গাহরি লাগবো গাহরি গাহরি যাব বিষ্ণু চাওক কেনেকে খোজকাঢ়ি আছে আয়ো হবা আয়ো হবা জোর যাবা যাবা ভাজি ববা বর্তমান আছো বেলতলা ব্রয়লার ব্রয়লার মাংস নিব মাংস লৈ ললো আধা কিলো তো ঘরত গই ধুনকে বনাই খাব লাগবে হয়েছে বেলতলা না বেলতলা বেলতলা মাস্কখন পিন্ধি ললো চাও গাঁৱৰ কথাটো আৰু টাউনৰ কথাটো বহুত বেলেগ আমাৰ গাঁৱত ইমান এটা পলুচন নাই টাউনত বহুত বেছি লেতেৰা থাকে মাস্কখন পিন্ধি ল'ব লাগে
এই সামরাই কুলিয়া ওহে বিনন্দিয়া উদাং সরাবনে সারিল এনু হে হরি রাস্তা সব না গলি গলি নালার পানি সব নালার পানি নালার পানি সব কি ধুনিয়া পানি ফাইনালি আহি পালু বিষ্ণু তোর বাহাত ঘরলৈ তো ইটোয়ে হৈছে আমাৰ বিষ্ণু তোর বাইদেউত ঘৰ অলপ মান ফুৰিবলৈ যাওঁ মান ফুৰিবলৈ যাওঁ ফুৰিবলৈ যাওঁ গুৱাহাটী বুলি আৰু ক'লে ক'বই নহয় বহুত বেছি মহ মহৰ কাৰণে থাকিব পৰা নাই কামুৰি আছে কামুৰি আছে বিষ্ণু কিদৰে বনাই আছে বনাই ক'ৰবাত ফুৰিবলৈ গ'লে নাইবা আলহী খাব গ'লে মোৰ এটাই চিন্তা সেইটো চিন্তা কি কওক বিষ্ণুৱে ক'ব হাছে মাথা আছে একদম লিটিনটো মেইন লিটিনটো মানে ভাল নহ'লে মাথা গৰম শান্তি নাই সেইটোৱে আচল তাকে লিটিনটোৱে মেইন বস্তু খোৱা চোৱা পিছত লিটিনটো মেইন ফুৰিবলৈ আহিলে তো এইটো হৈছে বিষ্ণুহঁতৰ হাই গাইজ তো এতিয়া আজৰি হলো গা পা ধুই আৰু এতিয়া অলপ ফ্ৰেছ কৰিম বহুত জাৰ্ণি হৈছে আজি বহুত দেৰি আৰু গাড়ী ইমান লেট হৈছিল আজি সমাপ্ত কৰিছো আজিলৈ বাই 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 বাই।